এয়া ৰহুন জলকীয়া আৰু আদাৰ এটা ধুনীয়া আচাৰ লৈ আছো। নমস্কাৰ বন্ধুসকল, এই ফ্লিপকাৰ্টৰ পৰা এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ, তাৰ আপোনালোকৰ আগত ওলাওঁ। আপোনালোকৰ কেতিয়াবা প্ৰয়োজন হ'লে ল'ব পাৰে। খুব ধুনীয়া গোন্ধ ওলাই আছে। এয়া দেখিছেনে আপোনালোকে, এয়া কেণ্ডেলবিলাক জ্বলাবলৈ খুব ভাল। মই প্ৰায় জ্বলাই থাকোঁ। এয়া আপোনালোকক জ্বলাই মই দেখুৱাম পিছত। জলকীয়া আৰু আদা মই এদিন ৰ'দত শুকুৱাই লৈছিলোঁ। ৰহুনখিনি বাকলি চেলাই আদাখিনি টুকুৰা টুকুৰিকৈ কাটি জলকীয়াখিনি আকৌ জলকীয়াখিনি মই এনেকৈ কাটি ল'লোঁ সৰু সৰুকৈ। এইখিনি এতিয়া মই এনেকৈ একলগ কৰি গোটেইখিনি একলগ কৰি এটা বাটিত লৈ লৈছোঁ। এতিয়া ইয়াত মই নিমখ দি দিম। নিমখ অলপমান বেছিকৈ দিব লাগে। নিমখখিনি দি ভালদৰে লৰাই ল'ম। এনেকৈ থৈ তিনি আৰু অকণমান দি দিছিলোঁ মই নিমখ। এইখিনিও ভালদৰে লৰাই ল'লোঁ। আপোনালোকে ইয়াৰ জলকীয়া ৰহুন আদাৰ পৰিমাণ বেছিকৈ ল'ব পাৰে। মই ইমানখিনিয়ে লৈ লৈছোঁ। এইখিনি এতিয়া ঢাকি থৈ দিম 2-3 ঘণ্টাৰ সময়ৰ কাৰণে। তাৰপিছত উলিয়াই লৈছোঁ। এয়া মই মিঠাতেল গৰমাই লৈ লৈছিলোঁ, ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হওঁতে এইখিনি মই গোটেইখিনি ঢালি দিলোঁ ইয়াতে। জিৰা গুড়া দি দিছোঁ। আৰু এপেকেট দিম। এনেকৈ সৰু পেকেট 2 পেকেট দি দিছিলোঁ। আৰু ইয়াত হালধি দি দিছোঁ মই। জলকীয়া গুড়াও দি দিলোঁ কালাৰৰ কাৰণে। এইখিনি দি এতিয়া মই ভালদৰে লৰাই ল'ম। এতিয়া মই এইখিনি ৰ'দত দি দিছোঁ। এতিয়া খুব ৰ'দ চোকা, এদিন ৰ'দত দিলেই হৈ যায়। এনেকৈ ৰ'দত দি থৈ দিছোঁ ৰাতিপুৱাৰ পৰা একেবাৰে দিনটো, গোটেই দিনটো। তাৰপিছত মোৰ এয়া হৈ গ'ল। এতিয়া মই বটলত দেখিছেনে,
এয়া দেখিছেনে মোৰ এয়া ৰহুন আৰু আদা আৰু জলকীয়াৰ আচাৰ এনেকে 3-4 দিন ৰদত দি খাব পাৰি খুব ধুনিয়া আৰু ৰহুনটো আপোনালোকে সকলোৱে জানেই আমাৰ শৰীৰৰ কাৰণে কিমান উপকাৰী ঠিক আছে ভিডিওটো যদি চাই ভাল লাগিছে প্লিজ লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰি থৈ দিব